মক্কাত 550 গৰাকীতকৈ অধিক হজ যাত্রীর মৃত্যু, অসমৰো 5 গৰাকী হজ যাত্রীর মৃত্যু, প্রচণ্ড গরমে প্রাণ ললে হজ যাত্রীর, মক্কাত উষ্ণতা স্পর্শ করেছে সর্বোচ্চ 52 ডিগ্রি সেলসিয়াস, মক্কাত সংঘটিত হয়েছে ভয়ঙ্কর ঘটনা, প্রচণ্ড গরমত মৃত্যুমুখত পড়েছে বহু হজ যাত্রী। জানিব পৰা অনুসৰি বৰ্তমানলৈ মক্কাত 550 গৰাকীতকৈ অধিক হজ যাত্রীর মৃত্যু হৈছে, ইয়াৰে ভিতৰত অসমৰো 5 গৰাকী হজ যাত্রীর মৃত্যু হৈছে। শেহতীয়াকৈ অসমৰ এজন হজ যাত্রীরও মৃত্যু হৈছে। মৃত হজ যাত্রীজনৰ নাম জলালুদ্দিন লস্কৰ, ঘৰ কাছাৰ জিলাৰ গুছাইপুৰত বুলি জানিব পৰা গৈছে। মক্কাৰ আৰফাত ময়দানত হৃদৰোগত আক্রান্ত হৈ মৃত্যু হৈছে হজ যাত্রীজনৰ। উল্লেখযোগ্য যে দেওবারে মক্কাত পদপিষ্ট হয়ে অসমৰ 3 জনকৈ হজ যাত্রীর মৃত্যু হয়েছিল। দেওবারে মক্কাৰ মিনাৰ সফাৰ ময়দানত প্রচণ্ড ভিড়ৰ মাজত পদপিষ্ট হৈ অসমৰ কাছাৰ জিলাৰ বৰখলাৰ মৌলানা সৈফুদ্দিন বৰভূঞা, হাইলাকান্দিৰ চান্দপুৰ গাঁৱৰ সালেহা বেগম বৰভূঞা আৰু বৰপেটা জিলাৰ জৰিনা বেগম নামৰ 3 গৰাকী হজ যাত্রীর মৃত্যু হৈছিল। মক্কাত সংঘটিত হৈছে ভয়ঙ্কৰ ঘটনা, প্রচণ্ড গৰমত মৃত্যুমুখত পৰিছে বহু হজ যাত্রী। জানিব পৰা অনুসৰি বৰ্তমানলৈ মক্কাত 550 গৰাকীতকৈ অধিক হজ যাত্রীর মৃত্যু হৈছে, ইয়াৰে ভিতৰত অসমৰো 5 গৰাকী হজ যাত্রীর মৃত্যু হৈছে। শেহতীয়াকৈ অসমৰ এজন হজ যাত্রীরও মৃত্যু হৈছে। মৃত হজ যাত্রীজনৰ নাম জলালুদ্দিন লস্কৰ, ঘৰ কাছাৰ জিলাৰ গুছাইপুৰত বুলি জানিব পৰা গৈছে। মক্কাৰ আৰফাত ময়দানত হৃদৰোগত আক্রান্ত হৈ মৃত্যু হৈছে হজ যাত্রীজনৰ। উল্লেখযোগ্য যে দেওবারে মক্কাত পদপিষ্ট হৈ অসমৰ 3 জনকৈ হজ যাত্রীর মৃত্যু হৈছিল। দেওবারে মক্কাৰ মিনাৰ সফাৰ ময়দানত প্রচণ্ড ভিড়ৰ মাজত পদপিষ্ট হৈ অসমৰ কাছাৰ জিলাৰ বৰখলাৰ মৌলানা সৈফুদ্দিন বৰভূঞা, হাইলাকান্দিৰ চান্দপুৰ গাঁৱৰ সালেহা বেগম বৰভূঞা আৰু বৰপেটা জিলাৰ জৰিনা বেগম নামৰ 3 গৰাকী হজ যাত্রীর মৃত্যু হৈছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ 13।